नमस्कार स्टुडिओत मैं परिमिता और यह मुहूर्त शुवालकुसी बासिर बाबे एटा जरूरी बार्ता लै आहिछो क्यनो सात दिनर बाबे शुवालकुसीर दैनिक बजार पुनर बंधर घोषणा करिछे इयार पूर्वे जेतु आंशिक लकडाउन आसिल आमार राज्यत आरु एतिया শুৱালকুছিত অনিয়ন্ত্ৰিত ৰূপত কোভিডৰ পৰিস্থিতিৰ বাবে কামৰূপ প্ৰশাসনৰ ফালৰ পৰা এই কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। শুৱালকুছি বাখিৰ বাবে আমি জনাই আছো এই মুহূৰ্তত এটা জৰুৰী বাৰ্তা। আৰু লকডাউন নহয় এবাৰ কঠোৰ নীতি নিৰ্দেশনা প্ৰশাসনে জাননী যোগে প্ৰেৰণ কৰিছে শুৱালকুছি বাখিৰ বাবে দৈনিক বজাৰ শুৱালকুছিৰ যি দৈনিক বজাৰ সেই দৈনিক বজাৰ সাত দিনৰ বাবে বন্ধৰ ঘোষণা কৰিছে। কোভিডৰ বাবে এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কামৰূপ প্ৰশাসনে কিয়নো বৰ্তমানেও শুৱালকুছিত কোভিডৰ যি পৰিস্থিতি এই কোভিডৰ পৰিস্থিতি নিয়ন্ত্ৰিত ৰূপত অহা নাই বা নিয়ন্ত্ৰণ হোৱা নাই কোভিড পৰিস্থিতি তাৰে পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত লৈছে প্ৰশাসনৰ ফালৰ পৰা। আৰু শুৱালকুছি বাকিলৈ আমাৰ অনুৰোধ আপোনালোকে সকলোৱে কোভিডৰ প্ৰটকলসমূহ মানি চলক অন্যথা পৰিস্থিতি ভয়ংকৰ হ'ব পাৰে কিয়নো ৰাজ্যত আজিয়ে হয়তো নতুন এছঅপি ঘোষণা হ'ব পাৰে আৰু হয়তো সামান্য শিথিল হ'ব পাৰে ৰাজ্যৰ কোনো কোনো জিলাত বা কামৰূপ মেট্ৰ'ত এই আংশিক লকডাউন কিছু শিথিল হ'ব পাৰে কিন্তু যদিহে পৰিস্থিতি এনেধৰণেই থাকে শুৱালকুছিত তেন্তে যিহেতু অনাগত দিনত কোভিডক যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে প্ৰশাসনক যদি জনসাধাৰণে সহায় নকৰে কোভিডক প্ৰতিহত কৰাৰ ক্ষেত্ৰত তেন্তে আৰু ভয়ংকৰ সমস্যা হ'ব। শুৱালকুছি বাসীয়ে এই ক্ষেত্ৰত কোভিডৰ প্ৰটকলসমূহ মানি যদিহে চলে তেন্তে শীঘ্ৰে কোভিডক প্ৰতিহত কৰাৰ ক্ষেত্ৰত প্ৰশাসনৰ ক্ষেত্ৰতো সহায়ক হ'ব আৰু জনসাধাৰণৰ সহায়ে আচলতে প্ৰশাসন যন্ত্ৰক কোভিড পৰিস্থিতিয়ে হওক লাগে অন্য কোনো সমস্যাই হওক এইসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত সহায় কৰে। গতিকে আমাৰ অনুৰোধ অতি শীঘ্ৰে যাতে কোভিডক প্ৰতিহত কৰিব পাৰে তাৰ বাবে শুৱালকুছি বাসীয়ে প্ৰতিটো মুহূৰ্তত সজাগ সচেতন হৈ সাৱধান হৈ থাকে যিহেতু সাত দিনৰ বাবে বজাৰ বন্ধ ঘোষণা কৰিছে শুৱালকুছিত প্ৰশাসনৰ কামৰূপ প্ৰশাসনৰ ফালৰ পৰা। গতিকে এই সকলো নীতি নিয়ম আপোনালোকে মানি চলক অন্যথা পৰিস্থিতি আন দিশে গতি কৰিব কিয়নো শুৱালকুছিত বৰ্তমানে অনিয়ন্ত্ৰিত ৰূপত আছে কোভিড পৰিস্থিতি আৰু যাৰ বাবে কামৰূপ প্ৰশাসনে এনে কঠোৰ সিদ্ধান্ত হাতত ল'বলগীয়া হৈছে। ৰাজ্যত শেহতীয়া কোভিড পৰিস্থিতি কিছু সাম কাটিছে যদিও এই শুৱালকুছিৰ যি কোভিডৰ অনিয়ন্ত্ৰিত পৰিস্থিতি তাৰ বাবে কামৰূপ প্ৰশাসনে এনে সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে। সাত দিনৰ বাবে দৈনিক বজাৰ শুৱালকুছিত বন্ধৰ ঘোষণা কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা।